কৃষি প্রধান মাজুলীর ভালুকমোড়ার এজন যুবকর অনবদ্য প্রয়াস। অসমৰ কৃষি পথাৰৰ পৰা ক্রমান্বয়ে হেৰাই যাবলৈ ধৰা থলুৱা ধানসমূহ পুনৰ উদ্ধাৰৰ লগতে বজাৰ দখল কৰাৰ উদ্দেশ্যে গঢ়ি তুলিছে কৃষি বিপ্লৱ। এই উদ্যমী যুৱ কৃষকগৰাকী হল সুমন্ত বৰুৱা। মাজুলীৰ ভালুকমোড়াৰ পথাৰত এতিয়া ক্ৰমে হেৰাই যাবলৈ ধৰা কণি ধান পকিছে। হয়, কণি ধানৰ থোকেৰে ভঁৰাল শুৱনি কৰিছে মাজুলীৰ এই যুৱকজনে। কণি ধানৰ খেতিৰে স্বাৱলম্বী হৈছে মাজুলীৰ সুমন্ত বৰুৱা। সম্প্ৰতি কৃষক ৰাইজ ব্যস্ত কণি ধান চপোৱাত। এই কণি ধানৰ পৰা জলপান, পশু খাদ্য, শিশু খাদ্য আদি তৈয়াৰ কৰাৰ লগতে কণি ধানৰ বাকলিৰে ব্যৱহাৰ কৰি গাৰু তৈয়াৰ কৰিব পাৰি। ইতিমধ্যে কণি ধানৰ বিশাল বজাৰৰ লগতো সম্পৰ্ক গঢ়ি তুলিছে মাজুলীৰ এইজন যুৱ কৃষকে। আমাৰ মাজুলীৰ পৰা ক্ৰমান্বয়ে হেৰাই যাবলৈ ধৰা এই কণি ধানৰ খেতি আমি কৰি আহিছোঁ। আজি 7 বছৰ হ'ল কৰি অহা। কিন্তু এই বস্তুটো হৈছে কি, কৃষক ৰাইজে আজিকালি এই ধানবিধৰ মানে বাকলি গুচোৱাত কষ্ট অনুভৱ কৰাৰ কাৰণে বৰ্তমান এই খেতিবিধ কৰিবলৈ বাদ দিছে। কিন্তু আমি দেখা গৈছে যে এই ধানবিধৰ বজাৰত খুব ভাল চাহিদা আছে। ইয়াৰ প্ৰতি কেজিত আমি 300 পৰা 400 টকাকৈ বিকি আহিছোঁ। সেইটো কাৰণে আমি এই ধানবিধ এবাৰ আমি সম্পূৰ্ণ 6 বিঘা মাটিত কৰিবলৈ সক্ষম হৈছিলোঁ। আৰু প্ৰডাকশ্যন খুব ভালেই হৈছে। আৰু আপোনাৰ বিঘাই প্ৰতি ইয়াৰ উৎপাদন 4 মোনৰ পৰা 5 মোন হয় বিঘাই প্ৰতি। বাকী ইয়াৰ উৎপাদন খুব ভাল হয় আৰু আপোনাৰ খাবলৈ খুব ভাল হয়, পায়সৰ কাৰণে ভাল আৰু শিশু খাদ্য হিচাপে ব্যৱহাৰ কৰিব পাৰি। এবিধ পুষ্টিকৰ মানে সুস্বাদু জলপান। হয় হয়, এয়া মানে আমি মাজুলীত বিকাৰ উপৰিও মাজুলীৰ পৰা মই যোৱা বছৰ ভালেখিনি বাহিৰত বিকিবলৈ সক্ষম হৈছোঁ। এইটো পদ্ধতিটো কেনেকুৱা, ধৰি লওক আন ধানৰ নিচিনাকৈ কৰিব পাৰি নে বেলেগ কিবা আছে? নাই, এই পদ্ধতিটো হৈছে কি, আপোনাৰ আন ধানৰ দৰে ধৰি লওক কৰিব নোৱাৰি। ইয়াক আহুৰ লগতে কৰা হয়, মানে এই আহুৰ লগত মিক্সকৈ কৰা হয়। সেইটো কাৰণে বেলেগ খেতিতকৈ অলপ বেলেগ এই খেতিটো। কষ্ট বেছি হয় নেকি? কষ্ট বেছি হয়, হয়। বাকলিটো গুচাবলৈ বহুত কষ্ট হয়। মানে এই ধানটো আপোনাৰ বগা সৰিয়হটোৰ সমান। ইয়াত 7টা বাকলি আছে, আপোনাৰ সেই বাকলিটো উলিয়াবলৈ খুব কষ্ট হয়। চাউলটো আমাৰ বৰ্তমান ঘৰতে আমি ঢেঁকীত উলিয়াইছোঁ। কিন্তু মই কৃষি বিভাগৰ লগত, এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ লগত যোগাযোগ কৰিছোঁ। যদি ইয়াৰ কিবা মানে বাকলি গুচাবৰ কাৰণে কিবা মেচিন পায় আমাৰ লগত যোগাযোগ, মানে আমাক সুবিধা কৰি দিবৰ বাবে অনুৰোধ জনাইছোঁ তেখেতসকলক। শিক্ষা গ্ৰহণৰ পিছত কৰ্মসংস্থাপন বিচাৰি মাজুলীৰ পৰা আন জিলা অথবা আন ৰাজ্যলৈ যোৱা যুৱকসকলৰ বিপৰীতে এইজন যুৱকে নিজৰ ভূমিতেই কণি ধানৰ খেতি কৰি কৃষি বিপ্লৱ গঢ়ি তুলিছে। 6 বিঘা মাটিত প্ৰায় 10 কুইণ্টল ধান উৎপাদন কৰাৰ লগতে 3 মহীয়া এই কণি ধানৰ খেতিত প্ৰায় 2 লাখ টকা উপাৰ্জন হোৱাৰ সম্ভাৱনা আছে। ইয়াৰ উৎপাদনটো সদ্যহতে ভালেই পাইছোঁ। কিন্তু 6-7 বছৰ কৰি আহিছোঁ যদিও মানে বাকলি গুচাত আমাৰ অলপ কষ্ট আমি অনুভৱ কৰি আহিছোঁ। আপোনালোকে ধানটোৱে বিকে নে চাউলটো বিকে? আমি চাউলটোহে বিকোঁ। চাউলটো বিকিলে মানে আপোনাৰ 300-400 টকা কেজি পাওঁ। অসমৰ বাহিৰে ক'লৈকো নাযায়, আমাৰ অসমতেহে হয়। মাজুলী বিশেষকৈ মাজুলীতে বিকিছোঁ বেছিকৈ। আৰু ইয়াৰ উপৰিও যোৰহাট, মানে গুৱাহাটীলৈও গৈছে, ডিব্ৰুগড় ফালেও গৈছে। মানে এখন বিশেষ বজাৰ, যিখন বজাৰ পৰিচালিত হয় কেৱল মহিলাৰ দ্বাৰা। গ্ৰামাঞ্চলৰ একাংশ মহিলাৰ মূৰত ঋণৰ বোজা আছে, ঘৰুৱা অলেখ সমস্যাও। এই সমস্যাসমূহৰ পৰা কিছু পৰিত্ৰাণ পাবলৈ বজাৰত শাক পাচলি বিক্ৰী কৰিবলৈ প্ৰতিদিনেই ওলাই আহে জাগীৰোডৰ বিভিন্ন প্ৰান্তৰ এদল মহিলা। কেতিয়াবা পথৰ কাষত বহি, কেতিয়াবা লোকৰ ঘৰে ঘৰে গৈ বিক্ৰী কৰে শাক পাচলিসমূহ। শেহতীয়াকৈ এই দৰিদ্ৰ মহিলাসকলৰ বাবে চিন্তা কৰিলে জাগীৰোডৰ আমলিঘাটস্থিত হিতাজখলা দুগ্ধ উৎপাদক সমবায় সমিতিয়ে। মহিলা সবলীকৰণৰ উদ্দেশ্যে সমবায়খনে প্ৰতিষ্ঠা কৰিলে এখন বিশেষ বজাৰ।
দৈনিক পুৱা 8 বজাৰ পৰা বিয়লি 4 বজালৈ খোলা থাকে হিতা জখলা দুগ্ধ উৎপাদক সমবায় সমিতিৰ চৌহদত স্থাপন কৰা এই বজাৰখন। বজাৰখনৰ উপলব্ধ হয় গ্ৰামাঞ্চলত ঘৰুৱাভাৱে উৎপাদিত বিভিন্ন থলুৱা শাক পাচলি। বজাৰখনে একমাত্ৰ ভৰসা যদিও কোভিড পৰিস্থিতিৰ বাবে দিগবিদিক হেৰুৱাইছে মহিলাসকলে। বজাৰখনৰ জৰিয়তে মহিলাসকলে স্বাভাৱিক জীৱন ঘূৰাই অনাৰ প্ৰয়াস কৰিছে যদিও বজাৰত নাই গ্ৰাহকৰ ভিৰ। অশেষ কষ্টৰে যুগুতাই অনা শাক পাচলি গ্ৰাহকৰ অভাৱত নষ্ট হৈ যোৱাত পেলাই দিবলৈ বাধ্য হৈছে মহিলাসকলে। চৰকাৰে কিছু সাহায্য আগবঢ়ালে ঋণৰ বোজাই কোঙা কৰা দৰিদ্ৰ মহিলাসকল যথেষ্ট উপকৃত হ'ব। পৰিৱেশ এতিয়াতো লকডাউনৰ পৰা বেয়া হৈ আছে, ভাল নাই। যোৱা বছৰো লকডাউন হৈছিলে, সেইবাৰতো আমি লছ খাইছোঁ আৰু এই বছৰটো আৰু বিশেষ বেছিকৈ মানে লছ খাইছোঁ এবাৰ মানে। আৰু তাতে চব্জিবিলাক এনেতো আমি গাঁৱৰ পৰাই আনো চব। আমাৰ মাইকী মানুহ গোটেইকেইজনী আমি চাইকেল মাৰি বেছিভাগ চব্জি লৈ আহোঁ, ইফালে বাগান আছে, বাগানৰ পৰা আনো মানে থলুৱাভাৱে উৎপাদিত। এইকেইটা ৰঙালাওকেইটা চব গোটেইকেইটা পাহাৰী, আমি পাহাৰৰ পৰাও বেছিভাগ মাল আনো, সেইখিনিয়ে মাল আনো। বজাৰখন আপোনালোকে কেনেধৰণে স্থাপন কৰিলে বাৰু? প্ৰথম আমি এই মেইন ৰোডত বহি আছিলোঁ, মানে ফুটপাথত বহি আছিলোঁ। ফুটপাথত বহি থাকোঁ, তাৰপিছত ৰঞ্জিত শৰ্মা দাস বুলি ক'লে ছ'চাইটি আৰু যোনজন এজেণ্ট, তেখেতে ক'লে যে তোমালোকে এনেকৈ বাটে পথে বহি থাকিব নালাগে, আমি দোকান বনাই দিম, তোমালোকে দোকানতে বহিবা আৰু দোকানতে মালবিলাক থৈ যাবা, দোকানত আকৌ পিছদিনা ৰাতিপুৱা আহি দোকান খুলিবা। আমি মানে 12 জনী মানে আছিলোঁ, 12 জনীয়ে তাই এতিয়া 2খন দোকান বন্ধ হৈ গৈছে, তেওঁলোকৰ মানে লকডাউনৰ লোকচান হৈ গ'ল, মানে তেওঁলোকে মানে খুলিব নোৱাৰিলে। সেইটো কাৰণে এতিয়া আমি যিকেইজনী আছোঁ সেইকেইজনীয়ে পাৰিছোঁ মানে খুলিছোঁ আৰু। কোভিড-19 পৰিস্থিতিৰ বাবে অসমত দীৰ্ঘদিন ধৰি বন্ধ হৈ আছে শিক্ষা অনুষ্ঠানসমূহ। অনলাইন পাঠদান চলি আছে যদিও মহাবিদ্যালয়সমূহত বিজ্ঞান শাখাৰ প্ৰেক্টিকেল ক্লাছসমূহ বন্ধ হৈ থকাত ব্যাপক সমস্যাত পৰিছে ছাত্ৰ ছাত্ৰীসকল। কিন্তু এই সমস্যাৰ এক সুন্দৰ সমাধান দেখিবলৈ পোৱা গৈছে যোৰহাটৰ কেন্দুগুৰিস্থিত যোৰহাট কেন্দ্ৰীয় মহাবিদ্যালয়ত। মহাবিদ্যালয়খনত অধ্যক্ষগৰাকীৰ তৎপৰতাত প্ৰেক্টিকেল ক্লাছসমূহ কৰা হৈছে ভাৰ্চুৱেল লেবৰেটৰীৰ জৰিয়তে। ভাৰত চৰকাৰৰ মিনিষ্ট্ৰী অৱ এডুকেশ্যন আৰু মিনিষ্ট্ৰী অৱ ইলেক্ট্ৰনিক্স এণ্ড ইনফৰমেশ্যন টেকনলজিৰ দ্বাৰা ছাত্ৰ ছাত্ৰীসকলৰ বাবে এনেধৰণৰ ভাৰ্চুৱেল লেবৰেটৰী নিৰ্মাণ কৰি থোৱা আছে। যোৰহাট কেন্দ্ৰীয় মহাবিদ্যালয় কৰ্তৃপক্ষই এনে ভাৰ্চুৱেল লেবৰেটৰীৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলক প্ৰেক্টিকেল ক্লাছসমূহ কৰাই বহু পৰিমাণে উপকৃত হৈছে। ৰসায়ন বিজ্ঞান, পদাৰ্থ বিজ্ঞান, জীৱ বিজ্ঞানৰ পাঠ্যক্ৰমৰ প্ৰেক্টিকেল ক্লাছসমূহ লেবৰেটৰীলৈ নহাকৈয়ে ছাত্ৰ ছাত্ৰীসকলে কৰিব পাৰিছে। মহাবিদ্যালয়খনে এনে পদ্ধতিৰ প্ৰসাৰতাৰ বাবেও গ্ৰহণ কৰিছে বিশেষ পদক্ষেপ। ভাৰ্চুৱেল লেবৰেটৰী ব্যৱহাৰ কৰি পাঠদান কৰাৰ কৌশল অন্যান্য শিক্ষা অনুষ্ঠানসমূহেও যাতে গ্ৰহণ কৰিব পাৰে তাৰ প্ৰশিক্ষণৰ বাবে ৰাজ্যৰ বহু শিক্ষা অনুষ্ঠানৰ সৈতে এক বিশেষ কৰ্মশালাও অনুষ্ঠিত কৰা হৈছে যোৰহাট কেন্দ্ৰীয় মহাবিদ্যালয়ৰ উদ্যোগত। 27 জুলাইৰ পৰা 1 আগষ্টলৈকে 1 ৱিক অনলাইন ফেমিলাইজেশ্যন ৱৰ্কশ্বপটা পাতিছোঁ। এই ৱৰ্কশ্বপটো হৈছে লেবন স্ক্ৰীন, হাউ টু গেট এক্সেছ টু দ্য ৰিম'ট লেব। গোটেই কনচেপ্টটো এনেধৰণৰ, আমাৰ এই পেণ্ডেমিক লকডাউন ছিটুৱেশ্যনত আমাৰ যিবিলাক থিয়ৰী ক্লাছ আছিলে সেই থিয়ৰী ক্লাছবিলাক ইতিমধ্যে প্ৰায়বিলাক শিক্ষানুষ্ঠানত অনলাইন ক্লাছলৈ ট্ৰেঞ্চফৰ্ম হৈছে। কিন্তু ছায়েন্স ছাবজেক্টবিলাকৰ যিটো লেবৰেটৰী বা এক্সপেৰিমেণ্টেল ক্লাছ আছিলে সেই ক্লাছখিনি লকডাউনৰ কাৰণে বা এনেকুৱা ধৰণৰ পৰিস্থিতিৰ কাৰণে ক'ভিড পেণ্ডেমিক ছিটুৱেশ্যনৰ কাৰণে কণ্টিনিউ কৰিব পৰা হোৱা নাই। এতিয়া আমাৰ মাজত প্ৰশ্নটো আহে যে এই যিখিনি এক্সপেৰিমেণ্ট কলেজ লেভেলতে হওক, ইউনিভাৰ্চিটি লেভেলতে হওক, স্কুল লেভেলতে হওক, আমি কেনেকৈ আগুৱাই নিম। তাৰে এটা প্ৰচেষ্টাৰে আমি 1 ৱিক ফেমিলাইজেশ্যন ৱৰ্কশ্বপটা পাতিছোঁ।
কোকরাঝাৰৰ এগৰাকী যুৱ চাহ খেতিয়ক, নাম বিজিৎ বসুমতাৰী। আৰু এই বিজিৎ বসুমতাৰীৰ জৈৱিক চাহ এতিয়া কানাডা অষ্ট্ৰেলিয়াৰ বজাৰতো সমাদৃত। হয়, গতানুগতিক চাহ খেতিৰ পৰিৱৰ্তে জৈৱিক পদ্ধতিৰে চাহ খেতি কৰি বিদেশৰ বজাৰ দখল কৰিবলৈ সক্ষম হৈছে কোকৰাঝাৰৰ এইগৰাকী উদ্যমী, পৰিশ্ৰমী আৰু প্ৰবল আত্মবিশ্বাসী ব্যক্তিয়ে। কোকৰাঝাৰ চহৰৰ হাব্ৰুবাৰীৰ বাসিন্দা বিজিতে জিলাখনৰ নায়েক গাঁৱৰ সমীপৱৰ্তী কাকৰিখোলা অঞ্চলত নিজ প্ৰচেষ্টাৰে ক্ষুদ্ৰ জৈৱিক চাহ খেতিৰে গঢ়ি তুলিছে এক নীৰৱ অৰ্থনৈতিক বিপ্লৱ। নিজৰ কিছু মাটিৰ লগতে কাকৰিখোলাৰ স্থানীয় কৃষকসকলৰ মাটিলৈ প্ৰায় 20 বিঘা মাটিত 2010 চনৰ পৰা জৈৱিক পদ্ধতিৰে চাহ খেতি কৰিবলৈ আৰম্ভ কৰে। বিভিন্ন ঘাট প্ৰতিঘাতৰ মাজেদি বৰ্তমান স্বাৱলম্বিতাৰ দিশত অগ্ৰসৰ হোৱা উদ্যমী চাহ খেতিয়কগৰাকীয়ে বছৰি 200,000 কিলোগ্ৰাম জৈৱিক চাহ উৎপাদন কৰে। তদুপৰি নিজৰ ক্ষুদ্ৰ ফেক্টৰীত ব্লেক টি, গ্ৰীণ টি, হোৱাইট টিৰ লগতে অলং টি উৎপাদন কৰা হয়। আমি একচুৱেলি পেপাৰ কাগজ যোগেদি 2007 পাইছিল। তাৰপাছত পোৱাৰ পিছত মানুহবিলাকক যোগাযোগ কৰি পেলাই 2007 মই মোৰ মেছেজটো লৈ ডিব্ৰুগড়, তিনিচুকীয়া ডিষ্ট্ৰিক্ট ডিব্ৰুগড়, মানে এটা ট্ৰেইনিং চেণ্টাৰ আছে, তাত ট্ৰেইনিং লৈ পেলাই বস্তুখিনি জানি লৈ 2002 পৰা খেতিটো আৰম্ভ কৰিছিল। আমি আগত নলেজটো কম আছিল, সেইটো কাৰণে আমি 9-10 বিঘা লগাইছিল। এতিয়া 8-9 বিঘামান আকৌ মই এক্সটেনশ্যন কৰিলোঁ। আৰু মাটিটো ঠিক কৰাৰ কাৰণে আমি ধৰক গোবৰ বা জাবৰ জোবৰ সেইটো ধৰক মিলি পেলাই এটা কম্প'ষ্ট বনাওঁ। এই কম্প'ষ্টটো মাটিটো ঠিক ৰখাৰ কাৰণে খুব মানে ভাল কাম দিয়ে। আনপিনে জৈৱিক পদ্ধতিৰে প্ৰস্তুত কৰা এই চাহসমূহৰ কানাডা, অষ্ট্ৰেলিয়া আদিৰ বজাৰত বিশেষ চাহিদা আছে। সেয়ে কানাডা, অষ্ট্ৰেলিয়া আদি দেশত জৈৱিক চাহসমূহ বিক্ৰীৰ বাবে প্ৰেৰণ কৰা হয়। তদুপৰি অসমৰ লগতে ৰাজ্যখনৰ বিভিন্ন প্ৰান্ততো জৈৱিক চাহ বিক্ৰীৰ বাবে প্ৰেৰণ কৰা হয়। লক্ষণীয় দিশটো হৈছে যে বিজিৎ বসুমতাৰীয়ে কোনো ধৰণৰ ৰাসায়নিক সাৰ প্ৰয়োগ নকৰাকৈ জৈৱিক পদ্ধতিৰে উৎপাদন কৰাৰ ফলত দিনক দিনে জৈৱিক চাহৰ বজাৰখনৰ পৰিসৰ বৃদ্ধি পাইছে বুলিও জানিবলৈ দিয়ে। মাৰ্কেটটো ভাল হৈ আছে, তো গতিকে মই এক্সটেনশ্যনত মানে এতিয়া লাগি আছোঁ। বেচিকেলি অৰ্থডক্সটো মোৰ অৰ্থডক্সৰ এটা নাম আছে আৰু সেইটো ধৰক মই কানাডাত পঠাই আছোঁ তাৰমানে, আৰু গ্ৰীণ টি লোকেলি বনাই পেলাই মানুহবিলাক দি আছোঁ। আৰু ধৰক অৰ্থডক্স আৰু গ্ৰীণ টি আৰু দুটা লোকেলি এটা ষ্টাৰ্টআপ আছে, সেইটো হ'ল ইছাটি আৰু উলাটি, তেওঁলোকৰ লগতো আমি মানে বিজনেছটো মানে ট্ৰেঞ্জেকশ্যন কৰি আছোঁ। আনহাতে কাকৰিখোলাত স্থাপন কৰা নিজৰ ক্ষুদ্ৰ চাহ ফেক্টৰীত পত্নী স্বপ্না বসুমতাৰীয়ে সহায় সহযোগিতা আগবঢ়াই গৈছে বিজিৎ বসুমতাৰীক। উল্লেখযোগ্য যে সাম্প্ৰতিক সময়ত চাকৰিৰ মহঙা বজাৰত শিক্ষিত নিবনুৱাসকলে কেৱল চাকৰিমুখী নহৈ জৈৱিক পদ্ধতিৰে চাহ খেতি কৰিও নিজেই স্বাৱলম্বী হোৱাৰ উপৰিও আন 10 জনক কৰ্মসংস্থাপনৰ বাট মুকলি কৰি দিছে। 10ৰ পৰা লাগি আছোঁ, এইটো মানে আমি অলপ অলপ প্ৰচেছ কৰি পেলাই মানে এতিয়া অলপমান কিবা লোন চোন লৈ পেলাই মানে এইটো অলপ ডাঙৰ ড্ৰায়াৰটো কিনা হ'ল। পাছত এতিয়া অলপ লাহে লাহে মানে আগবাঢ়ি আছোঁ আমি কৰিবৰ কাৰণে। আমি সেই মানে এই এওঁ মানে ক'ৰবাত ক'ৰবাত বাহিৰত গ'লে মানে মই এইটো হেণ্ডেল কৰোঁ আৰু, এইটো ড্ৰায়াৰ কৰা, এই যে লেবাৰ মেইনটেনেঞ্চ কৰা, এইটো চাহটো প্ৰচেছিং কৰা আৰু পেকেজিং, এইবিলাক আমি চব মানে সহায় কৰি পেলাই মানে এওঁক হেল্প কৰোঁ আৰু। আমি মই নিজেই কৰোঁ, এই লেবাৰৰ লগত মই নিজেই কৰোঁ আৰু ইহঁতক শিকাই দিওঁ, ইহঁতে নাজানে। পাছত ইহঁতক শিকি পেলাই এতিয়া শিকাই পেলাই মানে এতিয়া মানে এক্সপাৰ্ট হৈ গ'ল ইহঁতেও। গহপুৰৰ দুই ভাতৃয়ে ড্ৰেগন ফলৰ খেতিৰ জৰিয়তে স্বাৱলম্বিতাৰ পথ বাছি লৈছে। এই ড্ৰেগন ফল অতি মূল্যৱান ফল আৰু এই ড্ৰেগন ফলৰ জৰিয়তে বিভিন্ন ৰোগ নিৰাময় কৰিব পাৰি। গহপুৰ মহকুমাৰ একমাত্ৰ কৃষক ড্ৰেগন ফলৰ এই দুইগৰাকী ভাতৃ এতিয়া সকলোৰে মাজত চৰ্চিত। গহপুৰৰ টকৌবাৰী বালিগাঁৱৰ দুই ভাতৃয়ে ড্ৰেগন ফলৰ খেতিৰে আশাৰ ৰেঙনি কঢ়িয়াই আনিবলৈ সক্ষম হৈছে।
বগবাড়ি বালিগাঁওৰ দুই ভাতৃ ৰত্ন বসনেট আৰু ডিগ বসনেটে দুবছৰ আগৰে পৰা আৰম্ভ কৰিছিল ড্ৰেগন ফলৰ খেতি। অতি মূল্যৱান তথা ঔষধিযুক্ত ফলবিধৰ খেতি কৰি প্ৰথম অৱস্থাৰ পৰাই সফলতা লাভ কৰিছে বসনেট ভাতৃদ্বয়ে। ড্ৰেগন ফলৰ চাহিদা আৰু প্ৰতি কেজিৰ মূল্য 500 টকাকৈ বৃদ্ধি হোৱাৰ ফলত অতি কম সময়ৰ ভিতৰতে ৰত্ন বসনেট আৰু টিক বসনেটে প্ৰথম অৱস্থাৰ পৰাই ফলবিধ বিক্ৰী কৰি আৰ্থিকভাৱে লাভান্বিত হ'বলৈ সক্ষম হৈছে। অতি কম পৰিসৰৰ মাটিত ড্ৰেগন ফলৰ খেতি কৰি আৰ্থিক উপাৰ্জনৰ মুখ দেখিবলৈ সক্ষম হৈছে গহপুৰৰ টকোবাৰীৰ এই দুই ভাতৃয়ে। আমি 18 চনৰ পৰা আমি ড্ৰেগন ফলৰ খেতি আৰম্ভ কৰিছোঁ। এইটো এটা বিদেশত হোৱা খেতি বুলি মানুহে ভাবি লৈছিলে। আমি বিহাৰৰ কিষাণগঞ্জৰ পৰা খচ আনিছিলোঁ। আমি মুঠ 100 জোপা ফল ৰুইছোঁ, গতিকে এটা খুঁটাত, পকা খুঁটাত 4টাকৈ ৰুব পৰা যায়। আমাৰ খচটো অলপ চুটি আছিল কাৰণে 17 মাহৰ পৰা ফল আৰম্ভ হৈছিলে, গতিকে মে' মাহৰ পৰা ফল আৰম্ভ হ'ব, নৱেম্বৰ মাহলৈকে আমি ফল পাম। প্ৰতি 15 দিনৰ মূৰে মূৰে ড্ৰেগন ফল ছিঙিব পৰা যাব। 25,000 টকা ব্যয় কৰি এটা বছৰত ড্ৰেগন ফলৰ খেতিৰ জৰিয়তে 125,000 টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে ৰত্ন বসনেট আৰু টিক বসনেটে। বজাৰৰ চাহিদাৰ প্ৰতি লক্ষ্য ৰাখি আৰু অধিক পৰিসৰৰ ভূমিত ড্ৰেগন ফলৰ খেতিৰ যোজা চলাইছে এই দুই ভাতৃদ্বয়ে। গম পালে তেখেতে উল্লেখ কৰিছে ড্ৰেগন ফ্ৰুট কিমান ঔষধীয় গুণেৰে পৰিপূৰ্ণ। মই জাষ্ট এটা উদাহৰণ দিব বিচাৰিছোঁ। আমাৰ ওচৰৰে গাঁও এজনৰ ভাইটিৰ, তেওঁ বোৱাৰীয়েক, ভৰিৰ বিষ নাৰ্ভৰ বেমাৰ হোৱাৰ কাৰণে তেখেতে প্ৰথমে এটুকুৰা খাইছিলে, তাৰপাছত ফল এটা হোৱাৰ পাছত তেখেতে 10 মিনিটতে বেমাৰ ভাল হোৱাৰ কাৰণে আকৌ তেখেতে মানে ৰেগুলাৰ এই ড্ৰেগন ফ্ৰুট খাই তেখেতে ভাল পাইছে। গতিকে ঔষধীয় গুণেৰে পৰিপূৰ্ণ হোৱাৰ কাৰণে আমি এই ড্ৰেগন ফ্ৰুটটো খোৱা উচিত বুলি মই ভাবোঁ। আৰু ৰাইজে গুগলৰ পৰা চাৰ্চ কৰি চাওক, অসমীয়াতে চাৰ্চ কৰি চালে আপোনালোকে ড্ৰেগন ফ্ৰুটৰ বিষয়ে বহুত কথা জানিবলৈ পাব। গতিকে মই ৰাইজক অনুৰোধ কৰিছোঁ, আপোনালোকে ঘৰতে মাটিডৰা নাথাকিলেও ফুলনি বাগিচাত 2টা 3টা 4টা ড্ৰেগন ফ্ৰুট ৰুই হ'লেও আপোনালোকে ফল খাওক, বিভিন্ন বেমাৰৰ কাৰণে ভাল হ'ব বুলি মই ৰাইজক অনুৰোধ কৰিছোঁ। এনেদৰে দুই ভাতৃয়ে ড্ৰেগন ফলৰ খেতিৰে দেখুৱাইছে স্বাৱলম্বনৰ পথ। হয়, এই দুগৰাকী ভাতৃ ৰত্ন বসনেট আৰু ডিগ বসনেট, তেওঁলোকে অশেষ কষ্ট কৰি এই ড্ৰেগন ফলৰ খেতিসমূহ কৰি গৈছে। অতি মূল্যৱান ফল, প্ৰতি কিলোত 500 টকাকৈ বেচিছে। এই ফল বৰ্তমান দুৰ্লভ হৈ পৰিছে আৰু এই ফলৰ জৰিয়তে এতিয়া যথেষ্টখিনি উপাৰ্জন কৰি সুন্দৰকৈ পৰিয়াল পোহপাল দিবলৈ সক্ষম হৈছে গহপুৰৰ এই দুই ভাতৃ।